হেল্ল' এভৰিৱান, কি খবৰ? আশা কৰোঁ সকলো ভালেই আছে। আৰু আমি আজি গৈ আছোঁ অৰুণাচলত ফুৰিবলৈ। আৰু যিহেতু বাহঁতি ঘৰলৈ আহিছে থাকিবলৈ, আৰু এইফালে লগত বা ক্ৰেশ্ৰিন আৰু এয়া হৈছে বাৰ পোৱালি। আমাৰ গোটেইকেইটাই গৈ আছোঁ নামচাইলৈ, যিহেতু আমাৰ ওচৰতে আছে, সেইটো কাৰণে অকণমান ওলাই গৈ আছোঁ গোটেইকেইটা ফুৰিবৰ কাৰণে। আৰু এয়া দেখিছেনে ৰাস্তাটো যিহেতু ইমানেই বেছি ধুনীয়া, মানে দুয়ো কাষ ইমান বেছি ভাল লাগিছে, দুইফালে একদম সেউজীয়া সেউজীয়া। আৰু এয়া হৈছে আমি আহি পাই গৈছোঁহি শদিয়াৰ দলং। আৰু এইখন হৈছে শদিয়াৰ দলং। আৰু ইয়াতো ভিউটো এনেকুৱা ধুনীয়া লাগিছে, আৰু চিপকৈ অকণমান বৰষুণ দি আছে। গৈ এনেকুৱা মজা লাগিছে মুঠতে। আৰু গৈ থাকোঁ, আপোনালোককো দেখাম। সকলোৱে ভিডিঅ'টো শেষলৈকে চাব বুলি আশা ৰাখিছোঁ। আৰু এতিয়া আমি গৈ এটি ধুনীয়া অকণমানি পাহাৰীয়া ৰাস্তাৰ মাজেৰে সোমাই গৈ আছোঁ গোটেইকেইটা। ইমান বেছি ভাল লাগিছে, যিহেতু এবাৰ প্ৰথম আহিছোঁ, সেইটো কাৰণে মনটো আৰু অলপ বেছি ভাল লাগি আছে। আৰু গতিকে গৈ থাকোঁ। আৰু আমি আহি এয়া যিখন ৰিজৰ্টলৈ আহিছোঁ, সেইখন হৈছে টুংটাও ৰিজৰ্ট। ইফালেদি অকণমান সোমাই যাব লাগিব, তাৰপাছতে আমি ধুনীয়াকৈ ৰিজৰ্টখন গৈ পামগৈ। আৰু এয়া আমি আহি ফাইনেলি পালোঁহি। আৰু ৰাতিপুৱা একদম সোনকালে ওলাই আহিছোঁ, 8টামান বজাত আহিছোঁ, আৰু ইয়াত পাইছোঁহি আমি 1টা বজাত। আৰু গোটেইটো ইমান ধুনীয়া ৰাস্তা, মানে আহি বহুত বেছি ভাল লাগিছে। লগতে এয়া দেখিছেনে ইমান বেছি গাড়ী, মুঠতে গাড়ীখিনি দেখিয়ে গম পাইছোঁ ভিতৰত যে কিমান মানুহ হ'ব। আৰু এয়া গৈ আছে বাহঁতি আগত, বা ভিনদেউ আগত গৈ আছে। আৰু এয়া ৰিজৰ্টখনৰ ভিতৰৰ ভাগ আপোনালোকক মই অকণমান ধুনীয়াকৈ দেখাই দিছোঁ, চাৰিওফালৰ পৰিৱেশটো। তাৰপাছতে আমি ৰাতিপুৱা যিহেতু অকণো একো খাই অহাই নহ'ল, সেইটো কাৰণে লাল চাহ একাপ খাই মেলি আহিছোঁ বাৰু দেই। তাৰপাছত এয়া ধুনীয়াকৈ খানাটো অৰ্ডাৰ কৰি দিলোঁ। আৰু এয়া ধুনীয়াকৈ এতিয়া প্ৰথমতে বহি আমি খানাটোহে খাব লাগিব, যিহেতু মানে বহুত দেৰি হৈ গ'ল, পোৱালিকেইটাও ভোক লাগিছে। আৰু এইফালে কেশ্ৰিন, তাইকো ধুনীয়াকৈ খাবৰ কাৰণে উলিয়াই দিলে বাই। আৰু এয়া দেখিছেনে মানুহ ইমানেই বেছি আছে, মানে সেইটো কাৰণে বেছি আৰু ভাল লাগিছে, মানে যিহেতু মানুহ বহুত বেছি ন, একদম কম মানুহ হ'লে ভাল নালাগে ইমান। আৰু এতিয়া আমি খাই বৈ ধুনীয়াকৈ নামি দিলোঁ, যিহেতু মই গা নুধোঁ বাৰু দেই, বাকী সকলোৱে ধুব। আৰু পানীখিনি ইমানেই ঠাণ্ডা, ইমান ভাল লাগিছে। আৰু আমাৰ টিহু দেখিছেনে, সি মানে একদম পানী জঁপিয়াই আৰু কি কওঁ, সি মানে ওপৰলৈ নুঠে। মই ভাবিছোঁ সি গোটেইটো তিতিব নালাগে, কিন্তু সি একো নামানে, একদম মানে গোটেইটো তিতি লৈছে। একো নাই, এদিন বাৰু এনেকৈ হ'ব আৰু। আৰু এতিয়া আমি ধুনীয়াকৈ গা চা ধুই মেলি ওলাই দিলোঁ ইয়াৰ পৰা। আৰু এতিয়া গৈ আছোঁ আমি গ'ল্ডেন পাগোডা, আৰু ইয়াৰ পৰা 8 কিলোমিটাৰ দূৰতে আছে। আৰু সেইটো কাৰণে যিহেতু আহিছোঁৱেই, সেইটো কাৰণে বোলো চাই মেলি যাওঁ গোটেইকেইটা ধুনীয়াকৈ। আৰু এইফালে আমি আহি ইয়াত পালোঁহিয়ে, আৰু পাই গৈ এইফালে ধুনীয়াকৈ আপোনালোকক ভিতৰৰ ভিউটো দেখাবলৈ চেষ্টা কৰিছোঁ। ইমানেই বেছি ধুনীয়া, মানে কি ক'ম, সঁচাকৈ কৈছোঁ। আমি মানে নিজৰ ঘৰটো মানে ইমান ধুনীয়াকৈ সজাই মেলি থ'ব নোৱাৰোঁ, ইমান ধুনীয়া, ইমান ডাঙৰ এটা এৰিয়া, ইমানেই ধুনীয়াকৈ সজাই মেলি থৈছে, বহুত বেছি মনটো ভাল লাগিছে। আৰু যিসকলৰ মনটো অকণমান অলপ বেয়া হৈ থাকে নহয়, কিন্তু এনেকুৱা এটা পৰিৱেশত আহিলে মনটো বহুতেই বেছি ভাল লাগিব। মোৰ কিন্তু বহুত বেছি ভাল লাগিলে গৈ। আৰু এয়া ধুনীয়াকৈ আপোনালোকক অকণমান ধুনীয়াকৈ দেখাই দিছোঁ। যিসকলে বাৰু আহিলে তেওঁলোকে বাৰু ধুনীয়াকৈ দেখিছে, যিসকলে দেখা নাই মোৰ ভিডিঅ'টিৰ জৰিয়তে দেখিব বুলি মই আশা ৰাখিছোঁ। আৰু গৈ আছোঁ এয়া। তেনে পৰিৱেশটো ইমান বেছি ভাল লাগিছে, ইমান ধুনীয়া ঠাণ্ডা এটা পৰিৱেশ। আৰু আপোনালোকক মই অকণমান ধুনীয়াকৈ দেখাই দিছোঁ গোটেই চাৰিওকাষটো, আৰু বহুত বেছি ভাল লাগিছে। যিসকলে অহা নাই এবাৰ আহি চাব, বহুত বেছি ভাল লাগিছে। আৰু মই আজি মানে বহুত দিনৰ পৰা ভাবি আছিলোঁ আহিম, কিন্তু আহিবলৈ পোৱা নাছিলোঁ। আজি ভগৱানৰ সৌভাগ্যত আহিবলৈ পালোঁ, আৰু বহুত বেছি ভাল লাগিছে। এয়া দেখিছেনে, আপোনালোকক মই ধুনীয়াকৈ গোটেই চাৰিওকাষটো দেখাই আছোঁ। গৈ আছোঁ ঘৰলৈ, এবাৰ ডাইৰেক্ট ঘৰ যাম। বাকী ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব সকলোৱে। আজি ভিডিঅ'টো ইমানখিনিয়ে, আৰু বাকী কেনেকুৱা পালে জনাব। আজিলৈ আহিছোঁ, বাই।